এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, শেহতীয়া পৰিস্থিতিৰ বাবে 24খন যাত্ৰীবাহী ৰেলৰ চলাচল বাতিল কৰা হৈছে। বাতিল হৈছে ৰাজধানী এক্সপ্ৰেছ, শতাব্দী এক্সপ্ৰেছ, কামৰূপ এক্সপ্ৰেছ, ব্ৰহ্মপুত্ৰ মেইল, অৱধ আছাম, ডিব্ৰুগড় ৰঙিয়া, ডিব্ৰুগড় ফৰকাটিং, গুৱাহাটী ইণ্টাৰচিটি, নাহৰলগুণ তিনিচুকীয়া ইণ্টাৰচিটি আৰু ডিব্ৰুগড় লিডু ইণ্টাৰচিটিকে ধৰি 24খনকৈ ৰেলৰ যাতায়াত বাতিল কৰা হৈছে। আমি পুনৰ পৰা জনাইছোঁ এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, শেহতীয়া পৰিস্থিতিৰ বাবে 24খনকৈ যাত্ৰীবাহী ৰেলৰ চলাচল বাতিল কৰা হৈছে। বাতিল কৰা হৈছে ৰাজধানী এক্সপ্ৰেছ, শতাব্দী এক্সপ্ৰেছ, কামৰূপ এক্সপ্ৰেছ, ব্ৰহ্মপুত্ৰ মেইল, অৱধ আছাম, ডিব্ৰুগড় ৰঙিয়া এক্সপ্ৰেছ, ডিব্ৰুগড় ফৰকাটিং, গুৱাহাটী ইণ্টাৰচিটি, নাহৰলগুণ তিনিচুকীয়া ইণ্টাৰচিটি, ডিব্ৰুগড় লিডু ইণ্টাৰচিটিকে ধৰি 24খনকৈ ৰেলৰ যাতায়াত বাতিল কৰা হৈছে শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি। ইফালে গুৱাহাটী মহানগৰীত অনিৰ্দিষ্টকাললৈ সান্ধ্যআইন, এই সান্ধ্যআইনৰ দৃশ্যাৱলী দেখুৱাই আছোঁ। সমান্তৰালভাৱে সমগ্ৰ গুৱাহাটী মহানগৰীত এতিয়া সেনাৰ আবেষ্টনী আৰু মহানগৰীৰ বিভিন্ন স্থানত সেনাৰ ফ্লেগ মাৰ্চৰ দৃশ্যাৱলী দেখুৱাই আছোঁ। ঠায়ে ঠায়ে সেনা, আৰক্ষী, অৰ্ধসামৰিক বাহিনীৰ টহল। গুৱাহাটীত মোতায়েন কৰা হৈছে 5000ৰো অধিক অৰ্ধসামৰিক বাহিনীৰ জোৱান। গুৱাহাটীৰ লগতে ডিব্ৰুগড়, যোৰহাটতো সেনাৰ ফ্লেগ মাৰ্চ। বিক্ষিপ্ত ঘটনাৰ পৰিপ্ৰেক্ষিতত গুৱাহাটী মহানগৰীত অনিৰ্দিষ্টকালৰ বাবে জাৰি কৰা হৈছে সান্ধ্যআইন। কম দূৰত্বৰ ব্যৱধানত আৰক্ষী, অৰ্ধসামৰিক বাহিনীৰ টহল দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীৰ দৃশ্যাৱলী দেখুৱাই আছোঁ। প্ৰতিটো সামগ্ৰীৰ ওপৰত নজৰ ৰাখিছে নিৰাপত্তাৰক্ষীয়ে, প্ৰতিগৰাকী ব্যক্তিৰ ওপৰত নজৰ ৰাখিছে নিৰাপত্তাৰক্ষীয়ে। গুৱাহাটী মহানগৰীত সান্ধ্যআইন আৰু সমান্তৰালভাৱে সেনাৰ ফ্লেগ মাৰ্চ। গুৱাহাটীত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয়, বিক্ষিপ্ত ঘটনাৰ পৰিপ্ৰেক্ষিতত গুৱাহাটী মহানগৰীত অনিৰ্দিষ্টকালৰ বাবে জাৰি কৰা হৈছে সান্ধ্যআইন। মই ৰাইজকে, গুৱাহাটীবাসী ৰাইজকে এইটো কহিম কি যেনেকুৱা কালি চাইছে যি স্থিতি হৈছে, যেনেকুৱা প্ৰদৰ্শন কৰিছে, যেনেকুৱা ভেণ্ডেলিজম হৈছে, সেইটো যে অসামাজিক তত্ত্ব আছে তাক ধৰিব কাৰণে, তাক ৰাখিব কাৰণে আমি এইটো সান্ধ্যআইনটো কৰিছোঁ। আৰু সেইটো মই গুৱাহাটীবাসী ৰাইজকে আপীল কৰিম কি সেইটো ভাং নাই কৰক, কাৰণ কি আমাৰ উদ্দেশ্য আছে শান্তি ব্যৱস্থা আপোনাৰে কাৰণে। বহুতে আমাৰ কালি আপুনি চাইছে আমাৰ ৰাইজ 5-5 ঘণ্টা লৈ ট্ৰেফিকত জামত থাকিছে আৰু যি অনুভৱ কৰিছে সেইটো তেখেতৰ মই কহিম কি সেইটো আকৌ নাই হওক, সেইকাৰণে আমাৰ যে কাৰ্ফিউ দিয়া হৈছে তাক আপুনি মানক আৰু এতিয়া যেতিয়ালৈ সেইটো শান্তি নাই হৈ যাব তেতিয়ালৈ সেইটো কাৰ্ফিউটো চলি থাকিব। আৰু দেখিবলৈ পোৱা গৈছে যে বহু ঠাইত বিক্ষিপ্ত ঘটনা হৈছিলে, জনতা ভৱন অস্থিৰ কৰি তোলা হৈছিলে, ঠায়ে ঠায়ে আজিও আপোনাৰ কিছু ঠাইত টায়াৰ জ্বলোৱা হৈছে। নাই, এতিয়া আমাৰ চাৰিওফালে ফৰ্চটো আছে, সবফালে গৈ আছে আৰু এতিয়ালৈ কোনো এনেকুৱা ঘটনাটো ৰিপৰ্ট হোৱা নাই, মানুহবিলাক এতিয়া কোনো এনেকুৱা জমা হোৱা নাই এতিয়া এইটো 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 মুহূৰ্তলৈ। আৰু সব জেগা ফৰ্চটো কৰি আছে, য'ত এনেকুৱা হ'ব তাত আমাৰ একশ্যন হ'ব, তাত আমি একশ্যন লিম। আজি সদৌ ছাত্ৰ সন্থাই লতাশিলত তেওঁলোকে সমাৱেশ পাতিছে, শিল্পী সমাজ আহিব, কিন্তু ওৱান শক্তিপুৰ জাৰিবৰ মাজত তেওঁলোকে কৰিব পাৰিব সেইটো এতিয়া আমি চিন্তা কৰি আছোঁ। এতিয়া স্থিতিটো চাইলোঁ, এতিয়া টাইম আছে, এতিয়া আমি স্থিতি চাম, তাৰপিছত আমি চাম কি কেনেকুৱা কি কৰা যায়। এতিয়া কাৰ্ফিউ আছে আৰু কাৰ্ফিউ মই আগ্ৰহ কৰিম চবক কি শান্তি ব্যৱস্থাৰ কাৰণে, চহৰ শান্তিৰ যি চিটি আছে আমাৰ ভালকৈ থাকক, এনেকুৱা কোনো প্ৰদৰ্শন নাই হওক, হিংসা নাই হওক, সেইটোৱে কাৰণে দিয়া হৈছে, ৰাইজৰ ভালাই কাৰণে দিয়া হৈছে, ৰাইজৰ ভাল হ'ব কাৰণে দিয়া হৈছে, সেইকাৰণে ৰাইজকে সেইটো মানিব লাগে আৰু আমাক সেইটো দিব লাগে কি আমি ভালকৈ সেইটো ব্যৱস্থাটো কায়েম কৰিব পাৰোঁ। সেনা আমাৰ আহি গৈছে, আৰ্মীৰ ইউনিটবিলাক আহিছে, আমাৰ তিনিও ডিষ্ট্ৰিক্টত পাইছে আৰু ৰাতিপুৱা এতিয়া ফ্লেগ মাৰ্চ কৰিছে আৰু এতিয়া সেইবিলাকৰো ডেভেলপমেণ্টত থাকিব আৰু গোটেই জেগাত য'ত চেঞ্চিটিভ জেগা আছে তাত তাক ৰখা যাব। সেইটো আমাৰ যে ৱেষ্ট, ইষ্ট আৰু চেণ্ট্ৰেল ডিষ্ট্ৰিক্ট আছে, তিনিও মে আমাৰ আৰ্মী কলমটো পাইছে।